সেইদিনাখন ফেঞ্চি বজাৰত গৈছিলোঁ, এটা আম আনিলোঁ, আমডালি খাব লাগে, তাৰ কাৰণে এটা আম আনিলোঁ 10 টকা দি। তো আমডালি খালোঁ, খোৱাৰ পিছতে অকণমান আম ৰৈ গৈছে, তাকে বিলাহী ওলোৱা টাইমতে চালোঁ যে আমটো, তাকে আমটো ভাবিলোঁ এইটো দিয়ে অকণমান টেঙা কিবা এটা বনাওঁ আৰু, তাৰ কাৰণে আমটো মই কাটি ল'লোঁ। এইটো অকণমান চেনি দি ধুনীয়াকৈ এটা মিঠা চাটনি বনাম। সেইফালে মই আমটো অলৰেডি কাটি কিনে ৰেডি কৰিছোঁ, বেছি নাই অকণমান, আৰু সেইটো চাই আৰু ইয়াত মই বহাইছোঁ অকণমান ছাগলীৰ মাংস, অকণমান ছাগলীৰ মাংস ৰৈ গৈছিল সেইদিনাখনো। তো ভাবিলোঁ বেছিদিন ফ্ৰিজত থাকিলে বেয়া, তো মই দৈ দি বনাই আছোঁ। দৈ আজি মানে এটা মানুহ আহিছিল বেপাৰী, ঘৰত দৈ বনাই যে সেই লৈ আহিছিল। তো সেই দৈ মানে দৈটোতো পিয়'ৰ দৈ হয় নহয়, ঘৰৰ বনোৱা দৈ। তো সেই দৈ দি কিনে ছাগলীৰ মাংসটো বনাই আছোঁ। তো এইফালে মই ছাগলী মাংস দৈ দি আৰু সেই অকণমান হ'ব আমৰ চাটনি। তো মই দুপৰীয়া আজি এইখিনি লাঞ্চত, আৰু একো নাই, ইমান গৰম পৰিছে, টেঙা খাব লাগে, সেয়া টেঙা বনাম আৰু। তো এতিয়া মই বাই বাই দিলোঁ।